গম পাইছে থাকে মোৰ নাম সোনালী বৰুৱা মই ফ্ৰম ডিব্ৰুগড় আজি আপোনালোকৰ আগত এজ হোষ্ট হিচাপে থিয় হৈছোঁ আৰু মই খুব গৌৰৱ অনুভৱ কৰোঁ যে মই কম্পেনীৰ ফাৰ্ষ্ট ডেজিগনেশ্যন ৰেকৰ্ড পুনৰবাৰ চেলিব্ৰেশ্যন হ'বলৈ সক্ষম হ'লোঁ চ' ফাৰ্ষ্ট অফ অল মই ক'ব বিচাৰোঁ যে যিজন আপোনাৰ আজি মোক এই প্লেটফৰ্মটোৰ লগত চিনাক্ত কৰাই দিলে তেখেত আন কোনো নহয় তেখেত মোৰ মৰমৰ মোৰ স্বাৰ্থৰ মোৰ মাতৃ এছ চি চি লিডাৰ মিছেছ বীণা বৰুৱা মেম তেখেতৰ বাবে এটা মই জবৰদস্ত খ্যাতি বিচাৰিম আৰু আজি মাতৃ দিৱস উপলক্ষে মই প্ৰতিগৰাকী মাতৃলৈ মোৰ ফালৰ পৰা আন্তৰিক শ্ৰদ্ধা নিবেদিছোঁ চ' ইয়াৰ পিছতে মই মোৰ কিছু আপোনাৰ নাম ল'ব লাগিব আমাৰ লগত আছে আমাৰ এছ চি চি লিডাৰ মিছেছ মধুমিতা শৰ্মা মেম চ' আমাৰ লগত আছে আমাৰ আৰ টি চি লিডাৰ মিষ্টাৰ আফিফ হুছেইন ছাৰ চি টি চি লিডাৰ মিষ্টাৰ ৰিজু বৰঠাকুৰ ছাৰ এন টি চি লিডাৰ মিষ্টাৰ নাম ক'লে এখেত হৈছে মীনা কুমাৰী দাস মেম ফ্ৰম গোৱালপাৰা চ' মেম